Hello friends, মই শিখাই পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকক মোৰ চেনেল এনিমেল এণ্ড প্লান্ট লেডিলৈ। ফ্ৰেণ্ডছ, আপোনালোকক মই কৈছিলোঁ যে মোৰ কেকটাছ জোপা ফুলিলে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু দেখিছেই আজি ইয়াতে দুপাহ ফুলি আছে। যিটো কলি মই দেখুৱাইছিলোঁ আপোনালোকক সেইটো অলৰেডি ফুলি শেষ হ'ল আৰু ইয়াৰে ফুলটো প্ৰায় 6-7 দিনমানলৈকে থাকে। আৰু মই ভিডিঅ'টো খুবেই সোনকালে বনালোঁ, সেইকাৰণে অলপ কমকৈ ফুলি আছে। যিমানে বেছি পোহৰ পাব, ৰ'দ পাব, সিমানেই ফুলটো ফুলিব আৰু গধূলি হ'লে বন্ধ হৈ যাব। আৰু এই চাকুলেণ্টজোপা মই নতুনকৈ আনিছোঁ, ইয়াতে বহুতবোৰ পুলি আছে, মই সেইবাবে আনিলোঁ। আৰু ইয়াতে মই এটা ডেচিডিয়াৰ পাত ৰুই থৈছোঁ, কাৰণ ডেচিডিয়া পাতৰ পৰাও হয়। ইয়াতে দেখিছেই বহুতো পুলি আছে আৰু খুবেই ধুনীয়া। আৰু এইটো মই 100 টকাত আনিছোঁ। আৰু এয়া হৈছে চাকুলেণ্ট, যিবোৰ মই নিজে প্ৰপেগেট কৰা। এইটো এটা ট্ৰেডিচকেঞ্চিয়াৰ ভেৰাইটি হয়, ইয়াতে ধুনীয়া পাৰ্পল কালাৰৰ ফুল ফুলে। নৰ্মেল ট্ৰেডিচকেঞ্চিয়াবোৰতকৈ এইটোৰ অলপ চেঞ্চিটিভ হয়, এইটোক অলপ কেয়াৰ লাগে। আৰু এইটো ফালে আছে মোৰ পুৰণা কেকটাছ, আৰু ইয়াৰে তলতে আছে মাদাৰ অফ থাউজেণ্ডছৰ পুলি। আৰু এইটো ফালে আছে কেকটাছ। আৰু ইয়াতে মই নৰ্মেলি যিবোৰ প্লাণ্টত বৰষুণৰ পানী নালাগে সেইবোৰহে থৈছোঁ, বৰষুণ যিবোৰত ডিৰেক্টলি পৰিব নালাগে। আৰু লগতে এই এগ্ল'নিমাজোপা মই নতুনকৈ প্ৰপেগেট কৰি থকাৰ কাৰণে থৈছোঁ। এয়া হৈছে হাৱাৰ্থিয়া, আৰু দুয়োটাতে মই এনেকৈ লাকী বুদ্ধা দি থৈছোঁ। আৰু এইটো মই গিফ্ট পাইছোঁ, আৰু এইটো ফালে আছে কেকটাছ। এই কেকটাছজোপাত পিংক কালাৰৰ ফুল ফুলে। আৰু এই ঠাপটো অলপ খালী খালী হৈ আছে, কাৰণ মই জাষ্ট ৰিপৰ্টিং কৰিছোঁ। ইয়াৰেও যিবোৰ মই পাত প্ৰপেগেট কৰি আছোঁ সেইবোৰ যেতিয়া ডাঙৰ হ'ব তেতিয়া এইটো টাপো গোটেই ভৰি পৰিব। আৰু এইজোপা হৈছে মোৰ বানিয়াৰ কেকটাছ, খুবেই ধুনীয়া। আৰু লগতে আছে এইবোৰো চাকুলেণ্ট। ইয়াতে 3-4টামান ভেৰাইটিৰ চাকুলেণ্ট আছে আৰু গোটেই টাপটোৱে ভৰি গৈছে, সেইকাৰণে দেখিবলৈ খুবেই ধুনীয়া হৈছে। আৰু এইটো ফালে আছে মাদাৰ অফ থাউজেণ্ডছ আৰু লগতে আৰু 2টা ভেৰাইটিৰ চাকুলেণ্ট তলফালে আছে, দেখিছে চাগে। আৰু ইয়াতো ছেম। আৰু এই যিটো চাকুলেণ্ট আছে এইটো খুব হাৰ্ডি হয়, যিবোৰ আমাৰ নৰ্মেল চাকুলেণ্ট থাকে সেইবোৰ আমি পাতবোৰ চুবই নোৱাৰোঁ, চুলেই সৰি যায়, কিন্তু এইটো তেনেকুৱা নহয়, এইটো হাৰ্ডি হয় আৰু লেতেৰা হ'লে সেইকাৰণে হাতেৰে চাফা কৰিবও পাৰি। আৰু এইটো ফালে আছে মোৰ পিংক লেডি, ইয়াতো মই নতুনকৈ লগাইছোঁ পিংক লেডি। এই হাতীৰ টাপটোত মোৰ পিংক লেডিজোপা খুবেই বাঢ়ি গৈছিল, ওলমি গৈছিল, সেইকাৰণে মই গোটেইখিনি ৰিপৰ্টিং কৰিছোঁ। আৰু ইয়াতে এনেকৈ বেছি হ'বলৈ মই এই 2টাটো এনেকৈ দি দিছোঁ। আৰু এইটো এটা মোৰ নতুন চাকুলেণ্ট আৰু লগতে আছে ষ্ট্ৰিংছ অফ হাৰ্ট। আৰু এইটো ফালে আছে কেকটাছ। এই কেকটাছজোপা খুবেই ধুনীয়া, কাৰণ খুব সোনকালে ইয়াৰ পৰা পুলি ওলায়। এইটো এটা চিডাম আৰু এইটো এটা কেকটাছ হয়, হেংগিং কেকটাছ, হেংগিং টাবত দিলে খুবেই ধুনীয়া হয়। এইবাৰ এই কেকটাছজোপা মোৰ ফুলিছিল, কিন্তু বৰষুণত থোৱাই মই ফুলটো ভালদৰে দেখি নাপালোঁ আৰু লগতে মোৰ ফটো লোৱাও নহ'ল, কাৰণ বৰষুণত ফুলটো গোটেই বেয়া হৈ গৈছিল আৰু মাত্ৰ এটাই ফুলিছিল। এয়া হৈছে কেকটাছ, এইটোও এটা কেকটাছ, দুয়োটা দেখিবলৈ ছেম কিন্তু ছেম ভেৰাইটি নে বেলেগ সেইটো মই নাজানো। আৰু এইখন হৈছে মোৰ চাকুলেণ্ট ট্ৰে, যিটোৰ মই ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ। আৰু যেতিয়া মই ফাৰ্ষ্ট ট্ৰেখন বনাইছিলোঁ, বনাওঁতে মই ইয়াতে কিছুমান পেবলছ দিছিলোঁ আৰু এতিয়া সেই পেবলছবোৰ মই ইয়াত আঁতৰাই থৈছোঁ, কাৰণ চাকুলেণ্টবোৰ খুব বাঢ়ি গৈছিল আৰু পেবলছবোৰ নেদেখা হৈছিল, সেইকাৰণে ইহঁতৰ স্পেচৰো কমি হ'ব বুলি মই আঁতৰাই থৈছোঁ। আৰু এই চাকুলেণ্টটো মোৰ খুবেই প্ৰিয় হৈ পৰিছে, কাৰণ ইয়াৰে গ্ৰ'থটো খুবেই ফাষ্ট, কিমানবোৰ পুলি ওলাইছে আৰু যিবোৰ পাত সৰি গৈছিল
সেইবোৰৰ পৰাও এতিয়া নতুন নতুন বেবি ওলাই আছে আৰু এইটো হৈছে ডংকিজ টেইল আৰু লগতে আছে কেকটাছ সো ইয়াতে মই এনেকে বিভিন্ন ধৰণৰ কেকটাছ আৰু সাকুলেণ্ট ৰুই থৈছোঁ আৰু এতিয়া মই আপোনালোকক মোৰ ওপৰত থকাখিনি দেখুৱাই লৈছোঁ এটো এটা বিৰিয়ানীৰ মটকা আছিলে আৰু ইয়াতে মই গজাল লৈ হোলস বনাই এনেকে দুটা ভেৰাইটিৰ সাকুলেণ্ট উলমাই থৈছোঁ আৰু এটো ফালে আছে মোৰ ডংকিজ টেইল এইজোপা মোৰ খুবেই প্ৰিয় আৰু মই ভাবিছোঁ এইজোপাও মই দুটা বেলেগ বেলেগ টাবত ৰাখিম মাল্টিপ্লাই কৰিম বুলি ভাবিছোঁ এইজোপা আৰু মই মোৰ ডংকিজ তেলজোপা এতিয়ালৈকে কাৰো লগত শ্বেয়াৰ কৰা নাই কাৰণ এই প্লান্টজোপাৰ যিমান বয়স হৈ যাব সিমানেই ভাল আৰু তাত ফ্লাৱাৰিঙো হয় সেইকাৰণে মই মেইনলি এই প্লান্টজোপা কাৰো লগত শ্বেয়াৰ কৰা নাই আৰু ওপৰতে আছে এয়া ট্ৰেডিছকেঞ্চিয়া আৰু লগতে আছে মোৰ মৰ্ণিং গ্লৰি এইটো ফালে খুব ধুনীয়াকৈ ফুলি থাকে কিন্তু আজি ইমান বেছি ফুলি থকা নাই আৰু ইয়াতো আছে ৰংটো খুবেই ধুনীয়া মৰ্ণিং গ্লৰিজোপাৰ আৰু এইটো হৈছে পেডিলেণ্টাছ কাৰ্লি গোটেই টাবটো ভৰি গৈছে চ' এইদৰে মই ৰাখিছোঁ মোৰ গ্ৰিলত আৰু হেংগিং টাব আছিলে সেইবোৰ মই এতিয়া ৰিপৰ্টিং কৰি থকাৰ কাৰণে ইয়াত নাই আৰু এইটো এটা হেংগিং কেকটাছ ইয়াতে মিলিবাগছৰ এটেক হৈছে আৰু সেইকাৰণে মই এইটো ছেপাৰেট কৰি তলতে থৈছোঁ আৰু ইয়াতে মই ৱাটাৰিং কৰা নাই মিলিবাগছবোৰ আঁতৰাই পিনে মই ইয়াতে পানী দিম আৰু এইটো ফালেও আছে সাকুলেণ্ট এইদৰে মই যি পাইছোঁ তাতেই ৰুই থৈছোঁ এইকেইটা ডিছ ৱাছৰ কণ্টেইনাৰ হয় আৰু এই কেকটাছটো মই এই মাডাৰ প্লাণ্টজোপাৰ পৰা ছেপাৰেট কৰিছোঁ আৰু লগতে এইটো আছে খুবেই ধুনীয়া মেৰাণ্টা আৰু পিছফালৰ পৰাও দেখুৱাই লৈছোঁ খুবেই ধুনীয়া হয় এইজোপা মই নতুনকৈ লৈছিলোঁ আৰু ইয়াতো আছে মোৰ সাকুলেণ্ট আৰু এইজোপা হৈছে ডিচিডিয়া যিটো মই পাতৰ পৰা ওপৰত প্ৰপেগেট কৰা দেখুৱাইছিলোঁ তাৰেই হয় আৰু এয়া হৈছে মোৰ ফিলোডেণ্ড্ৰন বাৰ্কিট সৰু পুলি এটা এইটো চাগে মই 150 ৰুপিজত আনিছিলোঁ আৰু ডাঙৰ প্লাণ্টবোৰ 300-400ত পায় বাৰ্কিন আৰু এয়া হাৱাৰ্থিয়া হয় মই পাতৰ পৰা প্ৰপেগেট কৰিছিলোঁ আৰু এয়া দুটা পুলি ওলাইছে এনেকুৱা মই আগতেও কৰিছোঁ আপোনালোকেও এইদৰে পাতৰ পৰা হাৱাৰ্থিয়াৰ পুলি ওলাব পাৰে মই বালি মাটিত গুজি থৈছিলোঁ চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইয়াতেই শেষ কৰিছোঁ আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ টিল দেন গ' গ্ৰীণ এণ্ড প্লাণ্ট প্লাণ্টছ